মনত দৃঢ়তা আৰু আত্মবিশ্বাস থাকিলে মানুহে চৰকাৰী চাকৰিৰ পৰা অব্যাহতি লৈও ব্যৱসায় কৰিও জীৱন নিৰ্বাহ কৰিব পাৰে। তেনে এজন ব্যক্তি হ'ল মনোজ কুমাৰ বসুমতাৰী। 1998 চনত ষ্টেট বেংক অৱ ইণ্ডিয়াৰ এজন বিষয়া হিচাপে তেওঁ নিযুক্তি লাভ কৰিছিল। সুদীৰ্ঘ 15 বছৰ কাল ষ্টেট বেংক অৱ ইণ্ডিয়াত সেৱা কৰি 2013 চনত তেওঁ স্বইচ্ছাৰে চাকৰিৰ পৰা অব্যাহতি লয়। বুকুত অদম্য সাহস আৰু আত্মবিশ্বাস লৈ 2014 চনত তেওঁ তেজপুৰৰ ঘোঁৰামাৰীত চিম্বায়টিক ফুডছ প্ৰাইভেট লিমিটেড নামেৰে এখন গাহৰি ফাৰ্ম স্থাপন কৰে। অসমত অতীজৰে পৰা গাহৰি পালন আমাৰ সমাজৰ জনজাতি লোকৰ মাজত আবদ্ধ হৈ আহিছিল। বৰ্তমান আমাৰ সমাজৰ বৰ্ধিত জনসংখ্যালৈ চাই জীৱিকাৰ পথ যথেষ্ট কম। নিবনুৱা সমস্যা দূৰীকৰণত গাহৰি পালনেৰে মনোজে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে। প্ৰথম পৰ্যায়ত 25 জনী মাইকী গাহৰিৰে তেওঁ ব্যৱসায় আৰম্ভ কৰিছিল। বৰ্তমান সময়ত তেওঁ 3খনকৈ ফাৰ্ম স্থাপন কৰি 800ৰ পৰা 1000 গাহৰি পালন কৰি আহিছে। এই ফাৰ্মখনৰ লগত সমগ্ৰ উত্তৰ পূব ভাৰতৰ প্ৰায় 500তকৈও অধিক পশুপালক জড়িত হৈ আছে। আনহাতে 8000তকৈও অধিক ব্যক্তিয়ে বৈজ্ঞানিক পদ্ধতিৰে গাহৰি পালনৰ প্ৰশিক্ষণ লৈ নিজেই স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। বৰ্তমান সময়ত এই ফাৰ্মখনত 39জনতকৈও অধিক স্থায়ী কৰ্মচাৰী নিয়োজিত হৈ আছে। এই ফাৰ্মখনৰ পৰা ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ পশুপালকসকলে উচ্চ মানদণ্ডৰ গাহৰিৰ পোৱালিবোৰ ক্ৰয় কৰি লৈ যায়। এক মন কৰিবলগীয়া কথা হ'ল যে আমাৰ স্থানীয় গাহৰি পালনৰ দ্বাৰা লাভৱান হোৱাটো অলপ কঠিন, যিহেতু স্থানীয় গাহৰি আকাৰত সৰু আৰু ওজনো নিচেই কম। স্থানীয় গাহৰিয়ে এবাৰত মাত্ৰ 5-6টা পৰ্যন্ত পোৱালি দিয়ে। আনহাতে বৰ্ণশংকৰ গাহৰিয়ে এবাৰত 10ৰ পৰা 12টা পৰ্যন্ত পোৱালি দিয়ে আৰু কম সময়ত ইহঁত ডাঙৰ দীঘল হয়। বৰ্তমান অসমত গাহৰি পালনে জনপ্ৰিয়তা অৰ্জন কৰিছে আৰু বহু লোক গাহৰি পালন কৰি লাভৱান হৈছে। গণনা আৰু পৰিসংখ্যাৰ দ্বাৰা দেখা গৈছে যে অসমত গাহৰি পালন অধিক লাভজনক হৈ উঠাটো নিশ্চিত আৰু তাৰ বাবে আমাৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ ধৈৰ্য আৰু একাগ্ৰতাৰ নিতান্তই প্ৰয়োজন। তেজপুৰৰ পৰা গৌতম শৰ্মাৰ ৰিপৰ্ট, লোকেল 3।